কৰিব মাৰ্জনা দেৱৰ্ষি দেৱী সতী শংকৰৰ গৃহ কন্দলৰ ভাৰ মই ল'ব নোৱাৰো দেৱী নোহোৱা চঞ্চপতি সামান্য কথা নাই মোৰ কোনো স্পৃহা বিবাসনা প্ৰভু নাই মোৰ কোনো মান অপমান মিছাতে তুমি নোহোৱা চঞ্চল নালাগে নালাগে কৈলাসৰে গেৰি মল্লিকাই নালাগে বিচাৰি যাব ৰাজ অট্টালিকা পথৰ ভিক্ষাৰী এই দৰিদ্ৰ শংকৰক যিদিনাই তুমি বৰমান্য কৰিলা প্ৰদান সিদিনাৰে পৰা মহা ৰত্ন হৈয়ে দীৰ্ঘিছা এই শুভক্ষণ যদিহে নোযোৱা তুমি বৃত্তিগীহে শিৱ নিন্দা তোমাৰ নপৰে কাণত ভুল তুমি নবুজিবা মোক স্বামীৰ নিন্দা শুনিবলৈ তৃপ্তি লাভ কৰিবৰ হেতু নাযায় কদাপি তোমাৰ এই অভাগিনী সতী হ'ব পাৰে মোৰ পিতৃ অতিকে দামী অতি অত্যাচাৰী তথাপিতো প্ৰভু এবাৰ বুজাই চাওচোন আনিব পাৰো নেকি পিতৃ সৎ পথলৈ ঘূৰাই আৰু যদি ব্যথা হয় তোমাৰ সেই চেষ্টা তেতিয়া কি কৰিবা সতী তেতিয়া ধ্বংস হ'ব সবলছে শিৱৰ নিন্দা কৰি ধ্বংস হ'ব দৈত্যপৰি চিৰকাললৈ আৰু যদি কোনোবাই পিতৃৰ মুখে শিৱৰ নিন্দা তেতিয়া তাতে দিবই সতী দেৱী কাৰ্য মই তুমি নকলেও পাৰিছো বুজিব সেয়ে মই তোমাক বাৰে বাৰে কৰিছো বাৰণ যদিহে নোযোৱা তুমি পৃথিৱীহে শিৱ নিন্দা তোমাৰ নপৰে কাণত দৰিদ্ৰ মহা ৰত্ন তুমি থাকা মোৰ বুকুৰ মাজত আৰু মোক নালাগে একোকে তোমাৰে কোমল স্পৰ্শত অভিনৱ সাজে সাজিছিলো মই এই কৈলাসিক যদি তুমি গুচি যোৱা চিৰদিনলৈ কাকনো মাতিম মই সতী আৰু যে নকৰা মোক দুনাই সেইভাবে প্ৰাৰ্থনা যদি বিষয় কৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু হয় যদি প্ৰতিদ্বন্দ্বী প্ৰতিৰোধ কৰি নিশ্চয় কৰ কবল পাহি অতি তোমাক মই ৰাখিম সদায় সময় এই অভাগিনী সতীৰ বাবে কিদৰে দিব বিসৰ্জন শিৱৰ শিৱন্ত অখণ্ড বিধি বিধান নিয়তিয়ে সংকীৰ্তি যাবই লাগিব মই পিতৃগৃহে হলে প্ৰয়োজন তোমাৰে অভাগিনী সতীয়ে হাঁহি দিব দেৱী কাৰ্য কান্দিব লাগিব
ফলে ফুলে থাকিস্কাৰী এই কৈলাশ কিখন নিমিষতে শ্মশানত আমাৰ ৰুদ্ৰ মূৰ্তি ধৰি পুনবাৰ নাচিব লাগিব এই পগলা শংকৰে সতী এই দৃশ্য অতি ভয়ংকৰ নাই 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 সতী এইবোৰ তুমি কৰা পৰিহাৰ এনেভাৱে নিদাৰুণ হৈ শিৱৰ সন্মান হেতু নগণ্য যজ্ঞত কিয় তুমি কিয় নিষ্প্ৰাণ দিবা বিকৰ্য জন্মে জন্মান্তৰে কৰি মই তোমাৰ এই চৰণ হ'ব পাৰে দেহা ৰূপান্তৰ তথাপিতো প্ৰভু আত্মাৰে তোমাতেই লয় আঁতৰাই দিয়া প্ৰভু মায়াৰ কুঁৱলী সামান্য গৃহস্থী তুমি নোহোৱা কথাপি এই বিশাল বিশ্বৰ তুমি এই যেন অধিকাৰী ধন্য সতী সতীত্ব বলে পোহৰাই দিলে আজি জ্ঞান চক্ষু মোৰ মায়ৰ প্ৰাসত আবদ্ধ এই মহত্ব শংকৰে বাৰে বাৰে বিঘিনি কৰিছিল প্ৰণাম সতী বিৰহত আৰু লোহে কটা ৰুদ্ৰৰূপ ধৰিব পালেহি খবৰ মান্দে ভিগে আদেশ কৰক প্ৰভু উঠানন্দী ভেঙ্গিব ভক্ত প্ৰাণ প্ৰভু সতী যাব পৃথিৱীহে বিশেষ কাম তোমালোক যোৱা সতী লগত ভাল প্ৰভু তব বাক্য নতশিৰে কৰিম পালন কৰিব যাবৰ সময়ত বাটৰ সম্বল চৰণৰ ডলা দিয়ক যদি মা এইফালে মোক আৰু নালাগে একোকে এই হ'ব জন্মে জন্মান্তৰে মোৰ শিৰৰ
সতী সতী সতী